नागरी एल पी स्टोर स्वशिक्षक मोर नाम श्री रंजित कुमार रॉय मैं आज पाठदान करीम श्रेणी श्रेणी हल एकम श्रेणी पाठ नाम से नय आम उत्सव विहु हिसाब आम जतियों उत्सव नहीं जान विहुटी आमार विहु तीनिटी माघ विहु भोगाली काति विहु कंगाली बहाग विहु रंगाली बोले विहु हिसे आमार जातीय उत्सव विहु हल तीनिटा तोमालोके सकले जाना विहु तीनिटा एई विहु अखमिया जातीय उत्सव एई विहु तीनिटाक बहाग विहु बोले रंगाली और कति विहु बोले कंगाली और माघ विहु बोले भोगाली तुम लोग जाना ने बहाग विहु क्यों रंगाली बोले बहाग विहु समय आमार पूरा फूर्ति तमसा बेसी है बेसि हर कारण आम क्या समय कि आम खुआ लूमधाम ना कि आम रंग मेला है मैं नाचि बगि आम विहु डेन्स करूँ विहु नाचू সকলে গাঁৱে ভূঁয়ে মোটৰ ল'ৰা ছোৱালীসকলে কি কয় বিহু মাগি পেলাই কিবা মাগন কৰে এইটো সেইকাৰণে বহাগ বিহু ৰঙালী বিহু বোলে আৰু কাতি বিহু কঙালী তোমালোকে জানানে কাতি বিহু কিয় কঙালী বিহু বোলে কাতি বিহু কঙালী হ'ল সেই সময়ত আমাৰ আকাল আকাল হোৱাৰ কাৰণে আকালটো জানাই সেই সময়ত আমাৰ কি কবা খোৱা লোৱাৰ বৰ অলপ নাটনি হয় সেই সময় সেইকাৰণে এইটো কিবা কাতি বিহুক কঙালী বিহু বোলে আৰু মাঘ বিহুক কিয় ভোগালী বিহু বোলে মাঘ বিহুৰ সময়ত আমি উখল মাখলেৰে ঘৰে ঘৰে পিঠা পনা আদি আমি সকলোৱে ঘৰে ঘৰে খাওঁ সেইকাৰণে মাঘ বিহুক ভোগালী বিহু বোলে গতিকে তোমালোকে মনত ৰাখিবা আমাৰ সকলো মনত ৰাখিবা তোমালোকে আমাৰ বিহু তিনিটা বহাগ বিহু ৰঙালী কাতি বিহু কঙালী আৰু মাঘ বিহু ভোগালী তোমালোকে গতিকে ঘৰত আৰু এইটো তোমালোকে কিবা মনত ৰাখিবা আৰু আয়ত্ব কৰিবলৈ চেষ্টা কৰিবা এইখিনিয়ে।